সেইটোৱে নহয় নেকি, এই জংঘলৰ মাজত যে ছোৱালী এটাৰ ভিডিঅ' ভাইৰেল হৈছে কলেজ ছোৱালীটাৰ লগত, যিয়ে নহওক দে মালতীটো মজা আছিল দে, ঠিক আছে মজা আছিল কিন্তু দে। আপুনি যদি অনুমতি দিয়ে মই কথা এটা ক'ব বিচাৰিছো। আপুনি যদি অনুমতি দিয়ে মই কথা এটা ক'ব বিচাৰিছো। ব্যৱস্থাটো কৰিব পাৰি, কি ব্যৱস্থা ময়ো অকলে অকলে নাই, মই পাৰিম অলপ পোজ লৈ পেলাই, নাই নাই মই পাৰিম ময়ো অকল ঘৰীয়া মানে নালাগে নালাগে বাইদেউ, মই পাৰিম আৰু জনাই নহয়, গতিকে আপুনি মোক লৈ ইমান চিন্তা কৰিব নালাগে বাইদেউ। পইচাটো মোৰ লাগিব আৰু এই কাপোৰখিনি কাট কাট